हेलो बंधु बान्धवসকল এইবাৰ আপোনালোকৰ সন্মুখত আৰু এটা নতুন ভিডিও লৈ আহিছো আপোনাক দেখুৱাই দিছো আপুনি YT ষ্টুডিওত সোমাই যাব YT ষ্টুডিওত সোমাই যোৱাৰ পিছত আপোনাৰ ভিডিওটো ড্ৰপ বুলি দেখুৱাব ইয়াতে মোৰ এটা ভিডিও ড্ৰপ বুলি দেখুৱাইছে এইটো ভিডিও আপুনি এইটো কেনেকৈ সমাধা কৰিব যদি সমাধা কৰিব পৰা নাই তেনেহলে মোৰ ভিডিওটো আপুনি সম্পূৰ্ণভাৱে চাই থাকক আপুনি এইটো সমাধা কৰিবলৈ হলে আপোনাৰ ড্ৰপ ভিডিও এইটো সমাধা কৰিবলৈ হলে আপুনি কি কৰিব আপোনাৰ যেটো ইউটিউব চেনেল আছে হেতু আপুনি আপোনাৰ মোবাইলতে কৰিব পাৰিব আৰু আপুনি কি কৰিব এইটো আপোনাৰ ডেস্কটপ সাইটটো ওপেন কৰি আপোনাৰ চেনেলটো আপুনি ডেস্কটপত ওপেন কৰি লব আপোনাৰ এন্ড্ৰইড মোবাইলতে মই আপোনাৰ সন্মুখতে কৰোৱাই দি আছো আপুনি চাব ভালদৰে মোৰ ভিডিওৰ তো আপুনি সম্পূৰ্ণভাৱে চাব চোৱাৰ পিছত আপুনি ইয়াতে কি হ'ব ইয়াতে মোৰ ড্যাশবোৰ্ড চেনেল ড্যাশবোৰ্ডটো ওপেন হৈছে তাৰ পিছত আপুনি ইয়াতে কি কৰিব মই জুম কৰি দেখুৱাই দিছো আপুনি কি কৰিব ভিডিও ইয়াতে আপুনি ক্লিক কৰি দিব এইটো ভিডিও ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যিকেটা ভিডিও আছে ইয়াতে শো কৰিব শো কৰাৰ পিছত আপোনাৰ কোনটো ভিডিও এইটো ড্ৰপ বুলি দেখুৱাইছে আপুনি হেইটো ভিডিওত ইয়াতে ভালদৰে চাব ইয়াতে লিখা আছে ইয়াতে চাব মই জুম কৰি দেখুৱাই দি আছো ইয়াতে লিখা আছে ড্ৰপ এডিট আপুনি কি কৰিব ড্ৰপ এডিট ইয়াতে ক্লিক কৰি দিব ড্ৰপ এডিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত আৰু এটা পেজ খুল খাব খোৱাৰ পিছত আপুনি ইয়াতে চাব পাৰিব আপোনাৰ এই ভিডিওটোৰ কি প্ৰবলেম আছে হেইটো আপুনি ইয়াতে চাব পাৰিব তাৰ পিছত আপুনি কি বিৱৰণ ইয়াতে আছে ইয়াতে বিৱৰণ ইয়াতে আপুনি ক্লিক কৰি দিব বিৱৰণত ক্লিক কৰি দিয়াৰ পিছত আপুনি ভিডিও এলিমেন্টত ক্লিক কৰি দিব ভিডিও এলিমেন্টত ক্লিক কৰি দিয়াৰ পিছত আপুনি কি কৰিব দৃশ্যমান ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপুনি এইটো কি কৰিব ইয়াতে আপুনি সেভ বুলি লিখি দিব ইয়াতে মই দেখুৱাই দি আছো জুম কৰি ইয়াতে তলতে ইয়াতে লিখা আছে সেভ আপুনি ইয়াতে সেভ কৰি দিব সেভ কৰি দিয়াৰ পিছত আপোনাৰ এইটো ভিডিওটো ড্ৰপ যেটো প্ৰবলেম দেখুৱাইছে হেতু প্ৰবলেমটো ইয়াৰ পৰা আতৰি গৈছে আপুনি ইয়াতে চাব মই আকৌ ইয়াতে জুম কৰি দেখুৱাই দি আছো মোৰ ভিডিওটো প্ৰাইভেটত মই ৰাখি দিছো এইটো ভিডিও ইয়াতে চাব মোৰ ভিডিওটো ড্ৰপ আছিল কিন্তু হেতু আপোনাৰ সন্মুখতে মই সমাধা কৰি দি আছো তাৰ পিছত মই YT ষ্টুডিওত সোমাই যাম YT ষ্টুডিওত সোমাই যোৱাৰ পিছত আপুনি ইয়াতে চাব পাৰিব যেটো ভিডিও ড্ৰপ বুলি লিখা আছিল হেতু ভিডিও ইয়াৰ পৰা ড্ৰপটো এৰিছে ইয়াতে আপুনি চাব মোৰ ভিডিওটো ড্ৰপটো ইয়াৰ পৰা এৰিছে যদি মোৰ ভিডিওটো আপোনাৰ ভাল লাগে তেনেহলে মোৰ ভিডিওটো এটা লাইক কৰি দিব আৰু সাবস্ক্ৰাইব কৰি বেল বাটনটো বজাই ৰাখিব যাতে মোৰ ভিডিও আপলোড দিয়াৰ লগে লগে আপুনি নটিফিকেশনটো পাই থাকে